নমস্কাৰ মোৰ ইউটিউব চেনেলৰ ৰাইজবাসীসকল জিনামণি গগৈ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ খবৰ নিশ্চয় সকলোৰে ভালে হ'ব মোৰো ভাল আজি এয়া দেখিছেনে ইউনিফৰ্ম পিন্ধি গৈছোঁ ইউনিফৰ্ম পিন্ধোঁ সপ্তাহত তিনি চাৰিদিনমান পিন্ধোঁ বাকীকেইদিন বেলেগ কাপোৰ পিন্ধোঁ আজি ইউনিফৰ্ম পিন্ধি ল'লোঁ আৰু এইটো বেগটো আৰু এতিয়া গৈ থাকোঁ আৰু খোজকাঢ়ি কাঢ়ি কলেজত চাগে কিবা এক্সাম আছে নেকি অনলাইন এক্সাম মৰ্ণিং 7:30 হৈছেহে চাগে ইয়াতে গাড়ী ফুৰা ৰখিয়ে আছে আৰু এয়া গাড়ীত উঠিলোঁ এতিয়ালৈকে কোনো অহা নাই মই ৰুম চুম খুলিলোঁ বাইক এজনীয়ে ৰুমটো চাফা কৰিলে এতিয়া মই একো কাম নাই লগৰবিলাক আহিব লাগিব ছাৰ আহিব লাগিব তেতিয়াহে মোৰ কাম হ'ব এতিয়া এনেই বহি আছোঁ ভোক ভোক লাগিছে মানে একো খাই অহা নাই তেনেকৈ মানে একোৱে খাই অহা নাই অকল পানী এগিলাছে খাই আহিছোঁ লগৰকেইজনী আহোঁ কিবা এটা খামগৈ তেতিয়াহে মনটো ভাল লাগিব আকৌ লগ পাই আছোঁ আৰু এয়া দেখিছেনে ইমান যে ভোক লাগিছে নহয় কি খাওঁ কি নাখাওঁ তেনেকুৱা লাগিলে কেণ্টিনলৈ আহিলোঁ বেলেগনো কি খাম সেইকাৰণে পুৰিকে ল'লোঁ আৰু এয়া অকণমান আচাৰ পিঁয়াজ জলকীয়া আৰু মটৰ ঘুগুনি আৰু এয়া পুৰি তিনিটা আৰু পাই কিনে মই ৰখি থাকিব নোৱাৰিলোঁ আৰু খাবলৈ ষ্টাৰ্ট কৰিয়ে দিলোঁ ইমান জোৰকৈ ভোক লাগিছিল বাপৰে আৰু সঁচাকৈ মই একো খাই অহা নাছিলোঁ আৰু ৰাতিও তেনেকৈ একো খোৱা হোৱা নাছিলেই ভালকৈ খাইছিলোঁ যদিও মানে কমকৈ খাইছিলোঁ আৰু সেইকাৰণে ভোকটো বেছিকৈ লাগি আছিলে আৰু এয়া খাই লওঁ এতিয়া পূৰা জল্দি জল্দি একেবাৰে যেন একদম অমৃতহে খাইছোঁ মোৰ তেনেকুৱা ফিল হৈ গৈছিল দেই মানে বহুত ভোক লাগিছিল যে সেইকাৰণে আৰু আৰু এইখিনি পুৰা গ্ৰেভি আৰু ইয়াতে জলকীয়া আৰু পিঁয়াজটোতো মই নাখাওঁৱেই এইকেইটা বিহু পালেহিয়ে যিহেতু আমাৰ অসমীয়া মানুহবিলাকে সাজ থয় লগৰজনীয়ে মোক আনি দিব কৈছিলে সাজত দিয়া পিঠা এইখিনি তাহাঁতৰ তাত নাপায় বোলে আমাৰ সেইফালে পায় ত' তাই মোক কেইবাদিনৰ পৰা মানে কেইবাদিনো হ'ল আনি দিবলৈ কৈ আছিলে 4 দিনমান হ'ল চাগে আজি মই আনিব পাহৰি গৈছিলোঁ এয়া বাই আনি দিলে তাইক এতিয়া দি দিওঁগৈ আৰু সেয়াই আৰু এয়া সাজত দিয়া দৰৱ আমি পিঠা বুলি কওঁ আৰু এয়া ঘৰলৈ উভতিলোঁৱে আৰু এইকেইদিন মোৰ কি হৈছে জানেনে টোপনি নধৰাই হৈছে কেতিয়াবা যদি 12 বাজিছে কেতিয়াবা 1 বাজি গৈছে টোপনিয়ে নধৰে কেতিয়াবা মোবাইল চাই চাই টাইম পাছ কৰি দিওঁ আৰু কেতিয়াবা মোবাইলটোও চাব মন নাযায় মোবাইলটো চাই চায়ো চকু বিষায়ে যায় আনকালে মই 9 বজালৈকে সাৰ পাই নাথাকোঁৱেই আৰু এতিয়া আকৌ মোৰ পূৰা চকু বিষ হৈ গৈছে আৰু চকুকেইটা মোৰ নিজে নিজে বন্ধ হৈ গৈছে অহা সময়ত মই বিপিটো চেক কৰি আহিছোঁ বিপিটো একেবাৰে ল' আছে আৰু এয়া লাহোৱাল পালোঁহি লাহোৱালতে ভাবিলোঁ গাহৰি মাংস অকণমানকে লৈ যাওঁ 1/2 কিলো গাহৰি মাংস লৈ ল'লোঁ ভাগিনকেইটাও আছে বোলো মাংসকে লৈ যাওঁ আৰু তাহাঁতৰ কাৰণে এয়া কিবা ঠাণ্ডা আৰু কিবাকিবি লৈ গ'লোঁ আৰু মই খাবলৈ সৰু ঠাণ্ডা এটা ল'লোঁ আৰু এয়া যাওঁ যাওঁ ভাবিছিলোঁ ভাগিন দুটা থাকিব কিন্তু নহয় তাহাঁতক বাপেকে নিব আহিলে আৰু তাহাঁতো গ'লগৈ তাহাঁতৰ কাৰণে খাবলৈ অনা বস্তুকেইটা তাহাঁতক দি পঠালোঁ আৰু এয়া মাংস দেখিছেনে ক'লা ক'লা হৈ গ'ল নিজৰ কাৰণে বুলি কেইডোখৰমান ভাজিবলৈ লৈছিলোঁ কিন্তু ক'লা ক'লা হৈ গ'ল দেৰি গ'ল আৰু এইখিনি ঢেকীয়া জোল টেঙা দি কিনে বইল কৰি বনাইছে আৰু মই তৃপ্তিৰে খাই লওঁ বহুত ভোক লাগিছিল আৰু এইখিনি জাতিলাওৰ আগ মায়ে কি ধুনীয়াকৈ যে চাফা কৰি থৈছে নহয় এয়া অকল বনালেই হ'ল সৰু সৰুকৈ কাটি কিনে আৰু এইখিনি বাকী থকা মাংসখিনি মায়ে বনাই পেলালে ইয়াত তেল দিয়া নাছিলে কিন্তু তেলখিনি ওলালে আৰু ইয়াতে একো মছলাও ব্যৱহাৰ কৰা নাই অকল হালধি আৰু নিমখহে দিছে ইয়াত আৰু ইমান তেল ওলাইছে চাওকচোন ইমান তেল ওলালে মানেও খাই ভাল নালাগে মাংসখিনি একেবাৰে গলি গ'ল পূৰা তেল তেল মাংস আছিলে কৈছিলোঁ মই অকণমান এনেকৈ চামৰা চাই কিনে দিবলৈ কিন্তু তেল তেলে দিলে আৰু এয়া বাই ডিউটিৰ পৰা অহাৰ সময়ত চিঙাৰা আৰু চানা কেঁচা চানা জাল চানা মিক্স আৰু লৈ আহিছিলে আৰু এয়া তাকে খাবলৈ ল'লোঁ মই এয়া চিঙাৰা আৰু চাটনি
আমাৰ ইয়াতে গুপ্তা হোটেল বুলি ক'লে মানে চিঙৰাৰ বিখ্যাত আৰু কোনে কোনে খাই পাইছে নাজানো দেই, লাহোৱালৰ প্ৰায়বিলাক মানুহে খাই পাইছেই চাগে। আৰু খাই লওঁ। আৰু এয়া চুলিখিনি দেখিছেনে, পূৰা তেল লগাই দিলোঁ, এগালমান ঢালি দিছোঁ তেল, পূৰা চুপচুপীয়াকৈ লগাই লৈছোঁ, কাৰণ মোৰতো পূৰা ঘূৰুৱা ঘূৰুৱা যেন লাগিছে, বিষোৱা বিষোৱা যেন লাগিছে, কি হৈছে নিজেই গম পোৱা নাই, মানে ঘূৰাইছে যদি এতিয়া যদি ভাবিছোঁ ঘূৰাইছে, অকণমান দেৰি পাছত গম পাইছোঁ বিষাইছে, তেনেকুৱা তেনেকুৱা লাগি হৈছে, সেইকাৰণে তেল লগাই দিলোঁ আৰু আৰু আজিলৈ ভিডিঅ'টো ইমানেই, নেক্সট ভিডিঅ'ত আকৌ লগ পাই আছোঁ, বাই বাই।